मुख्यमंत्री स्वनियोजन योजना 2023 एप्लाई ऑनलाइन एंड बेनिफिट मुख्यमंत्री स्वनियोजन आँचन विषय आपनर मजरपा बहुते कमेन्ट कर जानव विचार से मुख्यमंत्री स्वनियोजन योजनार केलैन एप्लाई हम लोग नतुन आपडेट कि बर्तमान सभी विषय कितना बहुते जानव विचार से आपके देखिए मुख्यमंत्री स्वनियोजन योजना 2023 ऑनलाइन एप्लाई एंड इलिजिबिलिटी तो अपना मजरपा बहुत कमेन्ट कर आज भिडिओ लैसो आपके बहुते जानव विचार से मुख्यमंत्री स्वनियोजन योजनार केलैन एप्लाई आरम्भ हम लोग अपर नतुन आपडेट कि सभी विषय जानव विचार से আপোনালোকৰ কি কি নথিপত্ৰ লাগিব সেই বিষয়ে বহুতে জানিব বিচাৰিছে আৰু এই বিষয়সমূহ লৈ কিন্তু মই অলৰেডি ভিডিঅ' বনাই ৰাখিছোঁ আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই যদি আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক আলোচনা কৰি জনাই দি আছোঁ প্ৰথম কথাটো হ'ল যে মুখ্যমন্ত্ৰী স্বনিয়োজন আঁচনিৰ বিষয়ে কিন্তু যোৱা কিছুদিন আগে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঘোষণা কৰিছে আপোনালোকে বহুতে হয়তো সেই বিষয়ে জানিছে বা শুনিছে তো এতিয়া মূল কথাটো হ'ল যে আপোনালোকে কেতিয়াৰ পৰা অনলাইন কৰিব পাৰিব কি কি নথিপত্ৰ লাগিব সকলো বিষয়বস্তু কিন্তু জনাটো অত্যন্ত প্ৰয়োজন যেন কেতিয়াৰ পৰা আপোনালোকে অনলাইন কৰিব পাৰিব সেই বিষয়ে মই পিছত জনাই দি আছোঁ তাৰ আগতে মই আপোনালোকক জনাই দি আছোঁ যে আপোনালোকৰ কি কি নথিপত্ৰৰ প্ৰয়োজন হ'ব আপোনালোকে যদি এই ৱেবছাইটলৈ আহি যায় তেনে ক্ষেত্ৰত সকলো ডিটেইল চাব পাৰিব মই আপোনালোকক মেইন বস্তুখিনি বুজাই দি আছোঁ তো স্ক্ৰল ডাউন হৈ আপোনালোকক মেইন যিখিনি বস্তু এইখিনি মই আপোনালোকক জনাই দিম প্ৰথমতে চাওক ইয়াতে কি কৈছে স্কিম নেম হ'ল মুখ্যমন্ত্ৰী স্বনিয়োজন যোজনা অসমৰ পৰা এইটো চলোৱা হৈছে লঞ্চ বাই শ্ৰী হিমন্ত বিশ্ব শৰ্মা তাৰপিছত বেনিফিচিয়াৰী এণ্টাৰপ্ৰাইজ তাৰপিছত আছে বেনিফিট এমাউণ্ট হ'ল আপোনালোকে 2 লাখ কৰি পাব কভাৰ কিমান 1 লাখ এণ্টাৰপ্ৰাইজাৰ আপোনালোকে 1 লাখ মানুহে ইয়াৰ বাবে কৰিব পাৰিব কেটেগৰী হ'ল আসাম গভৰ্ণমেণ্ট স্কিম এপ্লিকেশ্যন মোড অনলাইন প্লাছ অফলাইন আপোনালোকে দুয়োটাতে কৰিব পাৰিব তাৰপিছত চাওক रिक्वायर्ड डॉक्यूमेंट फॉर स्वनियोजन योजना रजिस्ट्रेशन आपनकर की कि नथिपत्र प्रयोजन हबो यार बारे आवेदन करिबले प्रथमते आधार कार्ड तार पिसत पान कार्ड डोमिसाइल सर्टिफिकेट केने कोई बनाबो पारे हे बिषय मय ऑलरेडी भिडियो बनाय राखिसु सेल्फ डिक्लेरेशन तार पिसत प्लानिंग अफ बिजनेस सर्टिफिकेट ए बिषय मय ऑलरेडी भिडियो बनाय राखिसु इनकम सर्टिफिकेट केने कोई बनाबो पारिबो सकलो बिषयबस्तु लई ऑलरेडी भिडियो बनाय राखिसु मोबाइल नंबर बैंक अकाउंट बैंक पासबुक तार पिसत आसे पासपोर्ट साइज फोटो আপোনাকে এই ডিটেইলসমূহ বা আপোনালোকৰ এই ডকুমেণ্টসমূহ প্ৰয়োজন হ'ব আৰু ইতিমধ্যে কিন্তু মই গোটেইকেইটা বিষয় লৈ ইনকাম চাৰ্টিফিকেট কেনেকৈ বনাব ডমিচাইল চাৰ্টিফিকেটখন কেনেকৈ বনাব তাৰপিছত প্লানিং অফ বিজনেছ চাৰ্টিফিকেটখন কেনেকৈ বনাব পাৰিব এই বিষয়সমূহ মই অলৰেডি আলোচনা কৰিছোঁ আৰু এইসমূহৰ বাবে আপোনালোকে কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰিব সেই ভিডিঅ'সমূহ আপলোড কৰিছোঁ গতিকে মই এইকেইটা ভিডিঅ'টো ডিছক্ৰিপশ্যন দি থ'ম আপোনালোকে তাৰ পৰা ভিডিঅ' চাই কিন্তু নিজে অনলাইন কৰিব পাৰিব তাৰপিছত এতিয়া চাওক অনলাইন এপ্লিকেশ্যন যিটো বা অনলাইন কেতিয়াৰ পৰা এপ্লাই হ'ব সেইটো চাওক ইয়াতে এভেইলেবল চন বুলি উল্লেখ কৰা হৈছে যে ৱেবছাইট এভেইলেবল চন অৰ্থাৎ এতিয়ালৈকে অহা নাই 21 দিনৰ ভিতৰত কিন্তু ইয়াৰ বাবে আহি যাব মানে অতি সোনকালে আপোনাৰ অনলাইন প্ৰক্ৰিয়াটো আৰম্ভ হ'ব গতিকে আপোনালোকে মন কৰিব যে এতিয়া কিন্তু অনলাইন এপ্লাই হোৱা নাই আপোনালোকে বহুতে কমেণ্ট কৰি আছে যাৰ বাবে মই আজিৰ এই ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকে সকলোৱে ৰেডি কৰি ৰাখক আপোনালোকৰ নিজৰ নিজৰ নথিপত্ৰ যেতিয়া নেকি অনলাইন আৰম্ভ হৈ যায় তেতিয়া মই নিশ্চয় আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাই দিম গতিকে আপোনালোকে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে নতুন নতুন আপডেট অহাৰ লগে লগে আপোনালোকে পাই যায়